প্ৰথমবাৰৰ বাবে বিপদত আমেৰিকাৰ বন্ধুৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰী। পেলেষ্টাইনত যুদ্ধৰ বিভীষিকা চলাই বিপদ মাতিলে ইজৰাইলে। বিশ্ববাসীৰ নজৰত 124খন দেশৰ সিদ্ধান্ত। কিদৰে সাধাৰণ জনতাৰ ওপৰত আক্ৰমণ চলাইছে ইজৰাইলে। আন্তঃৰাষ্ট্ৰীয় অপৰাধ আদালতে প্ৰথমবাৰৰ বাবে আমেৰিকাৰ বন্ধুৰাষ্ট্ৰক লক্ষ্য কৰি লৈছে। তাৰ পাছতেই বিশ্বত চৰ্চা লাভ কৰিছে এই বাতৰিয়ে। ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টত ইজৰাইলৰ প্ৰধানমন্ত্ৰী নেতানাহুকে আদি কৰি প্ৰতিৰক্ষা মন্ত্ৰী ইয়ফ গালান্ত আৰু 3গৰাকীকৈ হামাছ উগ্ৰপন্থীক গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰি প্ৰত্যাহ্বান জনাইছে আন্তঃৰাষ্ট্ৰীয় কোৰ্টখনৰ অধিবক্তা কৰিম খানে। হামাছৰ 3জন উগ্ৰপন্থীৰ বিৰুদ্ধে ধৰ্ষণ, হত্যা, পণবন্দী কৰা, আটক কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ দিয়া হৈছে আদালতত। CNNত প্ৰকাশিত বাতৰি অনুসৰি তেওঁলোকৰ বিৰুদ্ধে বিভিন্ন প্ৰমাণ হিচাপে পৰ্যাপ্ত ভিডিঅ' আৰু ফটোগ্ৰাফ আছে অধিবক্তা কৰিম খানৰ হাতত। ইয়াৰ বিপৰীতে ইজৰাইলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে কোনো আইনী বৈধতা নথকাকৈয়ে ইজৰাইলৰ নেতাৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিবলৈ আবেদন কৰাটো দুৰ্ভাগ্যজনক। উল্লেখ্য যে আন্তঃৰাষ্ট্ৰীয় কোৰ্টখনত 124খনকৈ দেশ সদস্য হিচাপে আছে। অৱশ্যে ইজৰাইল, আমেৰিকা আৰু ৰাছিয়া ইয়াৰ সদস্য দেশ এতিয়াও নহয়। কিন্তু পেলেষ্টাইন অধিকৃত জেৰুজেলেম, গাজা, পেলেষ্টাইনৰ পশ্চিমৰ কিছু অংশ, ৰোম বিধিৰ 12/03 অনুচ্ছেদৰ অধীনত 2015 চনত আন্তঃৰাষ্ট্ৰীয় অপৰাধ আদালতৰ সদস্য হিচাপে সংলগ্ন হয়। এই গাজাতেই ইটোৰ পাছত সিটোকৈ বৰ্বৰ আক্ৰমণ চলোৱা হ'ল ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ নিৰ্দেশত। আল জাজিৰাত প্ৰকাশিত বাতৰি অনুসৰি অতিকমেও 5গৰাকী ইজৰাইলীক হত্যা কৰা হৈছে মঙলবাৰৰ দিনটোত। ৰাষ্ট্ৰসংঘৰ হিউমেনিটেৰিয়ান কাৰ্যালয়ে জনোৱা মতে শেহতীয়া 2টাকৈ সপ্তাহত 9 লাখ জনসংখ্যা থকা গাজাৰ 40% মানুহক জোৰ জবৰদস্তিৰে চেতেলি ফেতেলি কৰি দিয়া হৈছে। 7 অক্টোবৰৰ পৰা অতিকমেও 35,000 পেলেষ্টাইনীক হত্যা কৰা হৈছে আক্ৰমণ কৰি। প্ৰায় 80,000 লোক আহত হৈছে পেলেষ্টাইনৰ আক্ৰমণত। হাজাৰ হাজাৰ লোক এতিয়াও পণবন্দী হৈ আছে। ইয়াৰ মাজতে ঘটিছে বৰ্বৰভাৱে আটক কৰি চলোৱা যৌন নিৰ্যাতনৰ ঘটনা। ইয়াৰ পাছতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নাগৰিকৰ জীৱনৰ নিৰাপত্তা আৰু মৌলিক অধিকাৰ খৰ্ব কৰি চলোৱা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে বহু দেশ। আন্তঃৰাষ্ট্ৰীয় অপৰাধ আদালতৰ গ্ৰেপ্তাৰী পৰোৱানাৰ পাছতেই বিপদ ঘনীভূত হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী, প্ৰতিৰক্ষা মন্ত্ৰী তথা 3 হামাছ উগ্ৰপন্থীৰ জীৱনলৈ। বেঞ্জামিন নেতানাহুৱে কয় যে ইজৰাইলত থকা স্বতন্ত্ৰ আইনী ব্যৱস্থাই কঠোৰভাৱে অন্যায়ৰ বিচাৰ কৰিব। আন্তঃৰাষ্ট্ৰীয় অপৰাধ আদালতত আবেদন কৰা এই গ্ৰেপ্তাৰী পৰোৱানা সেয়ে ঐতিহাসিক অপমান বুলি তেওঁ অভিহিত কৰিছে। তেওঁৰ মতে এয়া এক সম্পূৰ্ণৰূপে ৰাজনৈতিক সিদ্ধান্ত। বিপৰীতে অধিবক্তা কৰিম খানে কোনো লোকেই আইনীৰ ঊৰ্ধত নহয় বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইজৰাইলৰ বিৰুদ্ধে ICC অৰ্থাৎ ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টত কেইবাটাও অপৰাধৰ অভিযোগ তোলা হৈছে। অনাহাৰক যুদ্ধৰ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি দুৰ্ভিক্ষৰ সৃষ্টি কৰি মানৱতা উলংঘনৰ অপৰাধ কৰাৰ অভিযোগ উঠিছে ইজৰাইলৰ বিৰুদ্ধে। লগতে ইচ্ছাকৃতভাৱে ব্যাপক আতিশয্য বা শৰীৰ অথবা স্বাস্থ্যত গুৰুতৰ আঘাত কৰা বা নিষ্ঠুৰ ব্যৱহাৰ কৰা, ইচ্ছাকৃতভাৱে যুদ্ধ অপৰাধ হিচাপে হত্যা কৰা, অসামৰিক জনগণৰ বিৰুদ্ধে ইচ্ছাকৃতভাৱে আক্ৰমণৰ নিৰ্দেশ দিয়া তথা অন্যান্য বিভিন্ন অমানৱীয় কামৰ দৰে অপৰাধ সংঘটিত কৰাৰ অভিযোগত গ্ৰেপ্তাৰী পৰোৱানা জাৰিৰ দাবী উঠিছে ইজৰাইলৰ নেতাকেইজনৰ বিৰুদ্ধে। উল্লেখ্য যে ইজৰাইলৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত ইতিমধ্যে গণহত্যাৰ গোচৰ ৰুজু কৰিছে দক্ষিণ আফ্ৰিকাই। জানুৱাৰী মাহত দিয়া অন্তৱৰ্তীকালীন আদেশত আদালতে ইজৰাইলক জেনেভা চুক্তি মানি চলিবলৈ কৈছিল। কিন্তু ইয়াৰ পাছতো ইজৰাইলৰ কাৰ্যকলাপ একেই থাকিল। মাৰ্চ মাহত ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছেও নতুন আদেশ জাৰি কৰি কয় যে ইজৰাইলে ৰাষ্ট্ৰসংঘৰ সৈতে সম্পূৰ্ণ সহযোগিতাৰে পলম নকৰাকৈয়ে সকলো প্ৰয়োজনীয় আৰু ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। সমগ্ৰ গাজাত পেলেষ্টাইনীসকলক মৌলিক সেৱা আৰু মানৱীয় সাহাৰ্যৰ জৰুৰী প্ৰয়োজন বুলিও বিশেষ জাননী দিছিল আন্তঃৰাষ্ট্ৰীয় ন্যায়িক আদালতখনে। কিন্তু ইজৰাইলে সলনি নকৰিলে নিজৰ আকুৰ্গ স্থিতি। আজিও অপৰিৱৰ্তিত হৈয়ে থাকিল ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ স্থিতি। তাৰ পাছতে এতিয়া বিষয়টোৱে বিশেষ চৰ্চা লাভ কৰিছে। যদিহে গ্ৰেপ্তাৰী পৰোৱানা জাৰি হয় তেন্তে নেতাকেইগৰাকীয়ে নিজ দেশৰ পৰা বাহিৰলৈ ওলোৱাটোৱেই অসম্ভৱ হৈ পৰিব।